আপোনালোকে চাই আছে পিহে নিউজ। সন্ধিয়া পথেৰে গৈ থকা অৱস্থাত হঠাৎ গৰম চাহৰ জুতি ললে অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা পাৰ্বত্য অঞ্চল উন্নয়ন খনি আৰু খনিজাত দপ্তৰৰ মন্ত্ৰী যোগেন পোহৰে নলবাৰীৰ পাইকাকুছিৰ হোটেল প্ৰণীতাত চাহৰ জুতি লয় মন্ত্ৰীগৰাকীয়ে। নলবাৰীৰ পাইকাকুছিৰ হোটেল প্ৰণীতাত চাহৰ জুতি লয় মন্ত্ৰীগৰাকীয়ে। তাৰ পিছতে সাংবাদিকৰ প্ৰশ্ন উত্তৰত ৰাজ্যৰ 17 বেদখল মুক্ত কৰাৰ কথা অৱগত কৰে মন্ত্ৰীজনে। ইয়াৰ উপৰি এইবাৰো ৰাজ্যৰ বহু লোকক ভূমিপুত্ৰ দিয়াৰ কথা চলি আছে বুলি সাংবাদিকক জানিবলৈ দিয়ে মন্ত্ৰী যোগেন পোহৰে। এনেদৰে হোটেল প্ৰণীতাত চাহৰ জুতি ললে মন্ত্ৰী যোগেন পোহৰে। নিশা পথেৰে গৈ থকা অৱস্থাত পথত গাড়ী ৰখাই পথৰ কাষৰ হোটেলত চাহৰ জুতি লয় মন্ত্ৰীগৰাকীয়ে। তাৰ পিছতে সাংবাদিকৰ প্ৰশ্ন উত্তৰত ৰাজ্যৰ 17 বেদখল মুক্ত কৰাৰ কথা অৱগত কৰে মন্ত্ৰীজনে। ইয়াৰ উপৰি এইবাৰো ৰাজ্যৰ বহু লোকক ভূমিপত্ৰ দিয়াৰ কথা চলি আছে বুলি সাংবাদিকক জানিবলৈ দিয়ে মন্ত্ৰী যোগেন মোহনে। আনহাতে এই চুক্তি সন্দৰ্ভতো মন্তব্য মন্ত্ৰীগৰাকীয়ে। হবলৈ নিদিওঁ, উচ্ছেদ হ'বই। অকল সত্ৰ বুলিয়েই নহয়, কোনো চৰকাৰী ভূমি এতিয়া আমি যিসকল লেণ্ডলেছ আছে বা বহুদিন ধৰি তেওঁলোকে ভূমিহীন মানুহ চৰকাৰী মাটিত আছে তেওঁলোকক আমি পটা দিয়াও ব্যৱস্থা চলি আছে। আমি যোৱা চৰকাৰ দিনতে প্ৰায় 3.5 লাখ ওচৰ পটা দিলোঁ, এইবাৰো আমি এই ব্যৱস্থাটো অব্যাহত থাকিব। মই সেইখিনি ইতিমধ্যে এই বান পৰিস্থিতি নিয়ন্ত্ৰণ হোৱাৰ লগে লগে আমি পটা দিয়া কামো আৰম্ভ কৰিম লাহে ধীৰে খিলঞ্জীয়া মানুহক। ইতিমধ্যে এইবিলাক কিছু 1 তাৰিখৰ পৰা আমাক নতুনকৈ SOP ওলাব। আমি সন্ধ্যায়নৰ যিটো নিশালৈকে দিয়া আছে সন্ধ্যায়নটো থাকিব, কিন্তু দোকান পোহৰবিলাক 1 ঘণ্টা বঢ়াই দিয়া হৈছে। গতিকে জিলা প্ৰশাসনক আমি ক'ম এইবিলাক কথাটো অলপ চাবলৈ। ক'ভিড পৰিস্থিতিটো যিহেতু চৰকাৰী SOP মতে যাতে নিৰ্দেশ পায় ৰাইজে পালন কৰে, এইটো সম্পূৰ্ণ ৰাইজৰ ওপৰত নিৰ্ভৰ কৰিব।